হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্নিং। মই বনশ্ৰী আৰু বনশ্ৰীছ ব্লগৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি হৈছে 7 তাৰিখ আৰু এতিয়া সময় হৈছে 4:10। ৰাতিপুৱাৰ 4:10 আৰু আমি আচলতে এঠাইলৈ যাবলৈ ওলাইছোঁ, সেইকাৰণে ইমান সোনকালে উঠিব লগা হ'ল। উঠিলোঁ 3:45 মানতে উঠিলোঁ, 45 নে 40 তেনেকুৱা মানতে উঠিলোঁ। খালি মোবাইলটো হাতত ল'বলৈ পাহৰি গ'লোঁ, এতিয়া মনত পৰিলে। তাৰপাছতে বোলো ভিডিঅ' অকণে নকৰোঁ কিয়, ঠিক আছে তেতিয়াহ'লে আমি নকলেই যাওঁ। এই ৰাতিপুৱাই চাওকচোন ভিডিঅ'টো। ব্ৰেকফাষ্টটো কৰিলোঁ যিহেতু ৰাতিপুৱা 5টাতে আহিছিলোঁ। এতিয়া আমি পালোহি গেট, অৰুণাচলৰ গেট পালোহি। এওঁলোক যাই পাৰ্মিট উলিয়াবলৈ যায়। আমি আহি ৰুম পাই গ'লোহি। নামচাইত আছোঁ আমি, হোটেল অৰুণ জীৱিতা। মই আমাৰ শ্বৰ্টকে ৰুমৰ টুৰটো দি দিছোঁ ৰ'ব। এইফালে সোমাই আমাৰ ৰুমটো, এইফালে আছে বিচনাখন, কিং চাইজ বিচনা, আৰু এইফালে আছে ৱাৰ্ডৰবটো, বৰ্তমান যিটো একদম খালী হৈ আছে। এইফালে ইষ্ট্ৰি দিবলৈ এয়া, তাৰপাছতে এইটো এটা লকাৰ, তাৰপাছতে ইয়াৰ লগতে এখন আছে ছিংগল বেড, এইফালে আছে লগতে ডাইনিং এৰিয়া, তাৰপাছতে এইফালে আছে ষ্ট'ৰেজ ৰাখিব, চৰি, বস্তু ৰাখিবলৈ কেবিনেট বনাই দিছে এনেকুৱা। দেন এইটো টিভি এটা, এইফালেও এইখিনি হৈছে কেফেটেৰিয়াখিনি, কফি, এইবোৰো খালীয়ে, এইবোৰ এইটো ফ্ৰিজ চাগে ন, এইটো এটা ফ্ৰিজ, চকলেট, পানী, খালী কেবিনেট। এইফালে আছে এখন ডাঙৰ মিৰৰ, আৰু এইজনী মই, আৰু এইফালে আছে বাথৰুম, আৰু সেইফালে আছিলে বাথৰুম, আৰু যিটোত বৰ্তমান মোমোৱে আহিয়ে তাই লেট্ৰিন কৰিবলৈ লাগিলে, দেউতাকে কৰাই আছে। বাথৰুমটো ধুনীয়াই হয়, স্পেচ আছে বহুত, আৰু বাথটাব এটাও আছে, যিটো দেখি একদম তাই মানে একদম দিল খুচ হৈ গৈছে মোমো, এইবিলাক ভাল পায়। এইফালে আছে আমাৰ ধীৰাজ, হাই এটা কৈ দিয়া আকৌ, হেল্ল'। এইটো বাথৰুম, আৰু বাথৰুমৰ এইফালে এনেকে এখন খিৰিকী আছে, আৰু যিখন খিৰিকীৰ পৰা, উইণ্ডৰ পৰা
এইখিনি দেখি থাকি। হেল্লো, আমি এতিয়া ৰেডি হৈ ললো একেটা ড্ৰেছতে দেই। এতিয়া যাবলে ওলাইছো, খানা লাঞ্চ কৰিবলৈ যাবলৈ ওলাইছো। আৰু আমি যাম চাগে 7 কিলোমিটাৰ বুলি এখন আছে, তালে যাম বুলি ভাবিছো। আৰু কি কি কৰোঁ, লাঞ্চ কি কি খাওঁ, আৰু ক'বালে যাম, গোল্ডেন পাগোডা আছে, তাতো যাম বুলি ভাবিছো। ঠিক আছে, তেতিয়াহ'লে বলক মোৰ লগতে, আৰু আপোনালোকে, ময়ো ব্লগটো কণ্টিনিউ কৰোঁ, আপোনালোকো মোৰ লগত কণ্টিনিউ হওক। ঠিক আছে, বলক আমি গৈ থাকোঁ। কহীঁ জানা চাহতে হে তো আজ চলে যায়ে, ক্যোঁকি কিসি নে সচ হি কহা হে, ক্যা পতা কল হো না হো। বহুত দেখে ইয়ে খারাপ দুনিয়া ওয়ালে, আব মুঝে ইয়ে খুবসুরত দুনিয়া দেখনি হে। হেল্ল' আমি 7 KM পাই গ'লোহি, আৰু এটা মজাদাৰ আহিয়ে মজাদাৰ বস্তু এটা দেখিছোঁ, দেখাই আছোঁ ৰ'ব। আমার খানা আহি গল, আর খানা দেখাইছো কি কি আছে। এখন যখন লক কর বক না ভালে কি আমাদি বাটি বাটি আইবে না, তুমি দেখি জানা খেলা আমার খাই বই হয়ে গল, আর আমি কেটা বাজিলে বু, আর এটা বাজিলে সময় 4:30, অকান আন্ধার আন্ধার হয়েছে, আর আমি খাই বই যাবলে লৈছো। ভাল লাগিলে, খানাটো বইল ফুড হয়, বেলেগও খাব পাৰে বাৰু, কিন্তু আমি বইল খালো, খুব ভাল লাগিলে। আর পরিবেশটো খুব ধুনিয়া, ভাল, আর ফেমিলি লৈ আহি ধুনিয়াকে হেৰি কৰিব পাৰি। আৰু এই মাছ দুজনীক চাওকচোন, ধুনীয়াকৈ ধেমালি কৰি আছিলে সিহঁতি, দেখি ভাল লাগিলে, তাহাঁতকো এই ভিডিঅ'টোত লৈ থ'লোঁ। আমি 7 কিলোমিটাৰৰ পৰা আহি এতিয়া গোল্ডেন পেগোডা পালোহি, কি কয় নাজানো দেই, পাগোড়া নে পেগোডা নে কি কয়, মই আৰু পেগোডা বুলিয়ে কৈছোঁ। সন্ধিয়াৰ ভিউটো গোল্ডেন পেগোডাৰ চাওঁ বলকচোন। Bye.
লাগিছে নহয়, আহি অকণমান ৰেষ্ট লৈ ল'লোঁ। তাৰপাছতে এইফালে ধীৰাজে বেকগ্ৰাউণ্ড মিউজিক দি দিছে আৰু এতিয়া অকণমান যাওঁ তললৈ। হোটেলখনৰ মানে চুইমিং পুল এটা আছে, সেই চাইডটো দেখি চাবলৈ বিৰাট ধুনীয়া। তাতে অকণমান ফটো চটো মাৰোগৈ বুলি ভাবিছোঁ।